স্বাগতম জানাইছো। দেশক আন্তঃৰাষ্ট্ৰীয় স্তৰত বদনাম কৰিবৰ বাবে যেতিয়া উচ্চ শিক্ষিত একাংশই চক্ৰান্ত কৰে তেতিয়া কি পৰিণতি হয়? এইবাৰ দেশত এটা চাঞ্চল্যকৰ তথ্য অনুসন্ধানৰ পোহৰলৈ আহিছে যে 26 জানুৱাৰীত দিল্লীত যি ঘটনা সংঘটিত হ'ল, আন্তঃৰাষ্ট্ৰীয় স্তৰত বিভিন্ন চেলিব্ৰিটিয়ে ভাৰতৰ কৃষক আন্দোলনৰ গইনা লৈ যেনেকৈ অপপ্ৰচাৰ চলালে, সেই সমগ্ৰ ষড়যন্ত্ৰৰ গুৰিতে আছিলে দেশৰে উচ্চ শিক্ষিত কেইগৰাকীমান যুৱক যুৱতী। ইতিমধ্যে দিল্লী আৰক্ষীৰ জালত পৰিছে এই গ্ৰুপৰ সদস্য আৰু তেওঁলোকৰ হোৱাটছআপ চাপ, তেওঁলোকৰ তথ্য তোলাইছে বিস্ফোৰক তথ্য। দিল্লী আৰক্ষীয়ে এই দাবী কৰিছে, বিদেশত ভাৰতক বদনাম কৰাৰ চক্ৰান্ত কৰিছিল পৰিৱেশ কৰ্মী দিশা ৰবিয়ে। দিশা ৰবি গ্ৰেটা থুনবাৰ্গৰ হৈ তেওঁৰ যি সংগঠন, এই সংগঠনৰ ভাৰতৰ শাখাৰ কাম পৰিচালনা কৰে। গণৰাজ্য দিৱসৰ পূৰ্বে গ্ৰেটা থুনবাৰ্গে সাজু কৰা টুলকেট সম্পাদনা কৰিছিল দিশাই। এই টুলকিট বিদেশত প্ৰতিবাদী কাৰ্যসূচীৰে ভাৰতক বদনাম কৰাৰ চক্ৰান্ত কৰিছিল। এই টুলকিটত আছিল কোনে কেনেধৰণৰ টুইট কৰিব, কেনেধৰণৰ প্ৰতিবাদী কাৰ্যসূচী হ'ব, ক'ত ক'ত প্ৰতিবাদী কাৰ্যসূচী হ'ব। খালিস্তানী সংগঠন বিচ্ছিন্নতাবাদক সমৰ্থন কৰা, এটা সময়ত হিংসাত্মক ঘটনা সংঘটিত কৰা খালিস্তানী সংগঠনৰ যে সমৰ্থক যি আছে, তেনে সংগঠনৰ সৈতে মিলিত আছিল আই এছ আৰ সৈতেও দিল্লী আৰক্ষীয়ে সম্পৰ্ক বিচাৰি পাইছে। আৰু তাতোতকৈ ডাঙৰ কথাটো হ'ল যে ভুলক্ৰমে এই যি টুলকিট আছিল, এই টুলকিট আচলতে চেলিব্ৰিটিসকলক বা বিভিন্ন লোকসকলক, তেওঁলোকক অৱগত কৰিবৰ বাবে দিয়া হৈছিল। কিন্তু গ্ৰেটা থুনবাৰ্গে ভুলবশতঃ এয়া ছ'চিয়েল মিডিয়াত আপলোড কৰে আৰু তাৰপাছত দিশাই নিজে অনুৰোধ কৰিছিল এই টুলকিট আঁতৰাই দিবৰ বাবে, ডিলিট কৰিছিল গ্ৰেটা থুনবাৰ্গে। আৰু তাৰপাছতেই এই সমগ্ৰ বিষয়টো পোহৰলৈ আহে আৰু এই ষড়যন্ত্ৰত জড়িত আছিল নিকিতা জেকব, শান্তনু আৰু পুনীত নামৰ 3 জন, দিশাৰ সৈতে 4 জন জড়িত আছিল। ইতিমধ্যে নিকিতা জেকবৰ ঘৰলৈ গৈছে, তেওঁক পোৱা নাই। তেওঁৰ ইলেক্ট্ৰনিক ডিভাইচসমূহ আৰক্ষীয়ে আনি পৰীক্ষা কৰিছে। আৰু চাঞ্চল্যকৰ তথ্য সংবাদ মাধ্যমত ফাদিল হৈছে দিশাৰ হোৱাটছআপ চাটৰ অংশবিশেষ। আৰু ইয়াত দিশাই নিজে কৈছে যে তেওঁ যি কাম কৰি আছে, এনে কাম কৰাৰ বাবে EUAPA আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্ট, ভাৰতত দেশ বিৰোধী চক্ৰান্ত চলালে যি আইনৰ অধীনত বন্দী কৰা হয়, যি আইনৰ অধীনত অখিল গগৈকো বন্দী কৰি ৰখা হৈছে, তেনেধৰণৰ আইন তেওঁৰ ওপৰত পৰিব পাৰে। সেই কথা তেওঁ নিজে জানিছিল আৰু তেওঁ হোৱাটছআপ চাটত এই কথাটো উল্লেখ কৰিছিল। তেওঁ আৰু উল্লেখ কৰিছিল যে তেওঁৰ বিৰুদ্ধে যে চৰকাৰে ব্যৱস্থা ল'ব পাৰে এইটো তেওঁ সন্দেহ কৰিছিল আৰু সেইকাৰণে তেওঁ হোৱাটছআপ গ্ৰুপটো ডিলিট কৰিছিল। তেওঁ গ্ৰেটা থুনবাৰ্গক এই টুলকিটত থকা যি নীতি নিৰ্দেশাৱলী আছে এয়া ডিলিট কৰিবৰ কাৰণে অনুৰোধ জনাইছিল আৰু তেওঁ যি ভিডিঅ' কনফাৰেন্স কৰিছিল, জুম কল কৰিছিল বিভিন্ন লোকৰ সৈতে, প্ৰ' খালিস্তানী খালিস্তানৰ সমৰ্থক যি সংগঠন আছে তেওঁলোকৰ নেতৃবৰ্গৰ সৈতে তেওঁলোকে ভিডিঅ' কল কৰিছিল, জুম কল কৰিছিল। আৰু এনেদৰেই তেওঁলোকে 26 জানুৱাৰীৰ পূৰ্বে কৃষকৰ আন্দোলনৰ গণ্যা লৈ বিশ্বত যাতে ভাৰত বদনাম হয় আৰু যাতে এই আন্দোলনৰ বিষয়বোৰ লৈ পেলাই বিশ্বতে ট্ৰেণ্ডিং হয় তাৰ ব্যৱস্থা কৰিছিল। তাৰপাছত আমি দেখিবলৈ পালোঁ যে ইয়াকে লৈ বিশ্বৰ বিভিন্ন লোকে টুইট কৰিলে, চেলিব্ৰিটিয়ে টুইট কৰিলে, পপষ্টাৰে টুইট কৰিলে। আমি দেখিলোঁ যে এনেধৰণৰ যি সমগ্ৰ বিষয়টো লৈ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত চৰ্চা হ'ল আৰু এই চৰ্চা হোৱাৰ লগতে আন কিছু ভয়ানক তথ্য আছিল। বিদেশত থকা ভাৰতৰ দূতাবাসবোৰৰ সন্মুখত প্ৰতিবাদ কেনেকৈ কৰিব লাগিব, কি প্ৰতিবাদ হ'ব, ফেচবুক টুইটাৰত কি লিখিব, কেনেকৈ লিখিব, কেনেকৈ ভাৰতৰ এই আন্দোলনটো সন্দৰ্ভত প্ৰচাৰ চলিব, এই সকলো কথা আছিল। দিল্লী আৰক্ষীৰ মই দুটা টুইট দেখুৱাইছোঁ। দিল্লী আৰক্ষীৰ টুইটত এই কথাটো স্পষ্টভাৱে লিখা আছে আৰু তাত এই কথাটো স্পষ্টভাৱে লিখা আছে যে প্ৰ' খালিস্তানী যি সংগঠন আছিল পয়েটিক জাষ্টিচ ফাউণ্ডেশ্যন, এই সংগঠনটোৰ সহযোগত ষড়যন্ত্ৰ কৰিছিল আৰু এই সহযোগৰ সহযোগত যি টুলকিট ডকুমেণ্ট গুগল ডকত তেওঁলোকে এই পৰিকল্পনা বিতং নীতি নিৰ্দেশাৱলী প্ৰস্তুত কৰিছিল, যাত কি চাট কৰিব, কেনেধৰণে চাট কৰিব, এইবোৰ বিষয়ে লিখা আছিল বুলি দিল্লী পুলিচে প্ৰকাশ কৰিছে আৰু তাৰপিছত সেয়া তেওঁ ডিলিট কৰিছিল। আৰু পিছত তেওঁ এইটো কথা কৈছিল যে দুটা শাৰী তেওঁ মাত্ৰ সম্পাদনা কৰিছিল, এই কথা দিল্লী আৰক্ষীক কোৱা বুলি কোৱা হৈছে। আজি দিশাক দিল্লী আৰক্ষী আদালতত হাজিৰ কৰাই 5 দিনৰ বাবে যি মাত লৈছে আৰু চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিব পাৰে বুলি দিল্লী আৰক্ষীয়ে ধাৰণা কৰিছে। আৰু সমগ্ৰ বিষয়টো কেনেকৈ একাংশ লোকে পৰিৱেশ কৰ্মী হিচাপে পৰিচিত, উচ্চ শিক্ষিত, অথচ বিশ্বজুৰি ভাৰতক বদনাম কৰা, কৃষক আন্দোলনৰ গণ্যা লৈ বিভিন্ন লোকক নিযুক্ত কৰা, গ্ৰেটা থুনবাৰ্গক নিযুক্ত কৰিছিল আমি দেখিবলৈ পাইছিলোঁ, সেই সময়তে মিয়া খলিফা পৰ্ণ ষ্টাৰ তেওঁক নিযুক্ত কৰিছিল, পপষ্টাৰ এই আন্দোলন আন্দোলনৰ সমৰ্থনত আহিছিল, বিশ্বজুৰি খলকনি সৃষ্টি হৈছিল কৃষক আন্দোলনক লৈ, দূতাবাসসমূহত বিশ্বৰ দেশে দেশে আচলতে যি দূতাবাসসমূহ আছে তাত অস্থিৰতা সৃষ্টি কৰাৰ পৰিকল্পনা কৰিছিল নেকি, এই প্ৰশ্নৰ উদয় হৈছে। দিল্লী পুলিচে আজি সংবাদমেল সম্বোধন কৰিছিল আৰু তাত এই সমগ্ৰ বিস্ফোৰক তথ্য চাঞ্চল্যক ষড়যন্ত্ৰ প্ৰকাশ কৰে। দিল্লীত গণৰাজ্য দিৱসৰ দিনা লালকিল্লালৈ গৈ কি ঘটনা হ'ল সকলোৱে দেখিছে, ভাৰতবাসীয়ে অন্তৰত আঘাত পাইছে। সেইদিনা দিল্লীৰ ৰাজপথত যি হ'ল ভাৰতবাসীয়ে দেখিছে, দেশবাসীয়ে অন্তৰত আঘাত পাইছে। সমগ্ৰ দেশক গণৰাজ্য দিৱসৰ দিনা এনেদৰে বদনাম কৰাৰ ধৰণৰ কাম হ'ব নালাগিছিল,
ইয়াৰ আঁৰত এটা চক্র আন্তঃৰাষ্ট্ৰীয় চক্র জড়িত থাকিব পাৰে বুলি ইতিমধ্যে চৰকাৰে সন্দেহ কৰিছিল। ইতিমধ্যে চৰকাৰে কৈছিল যে খালিস্তানী যি সন্ত্ৰাসবাদীৰ সমৰ্থক কোনো লোক জড়িত আছে আৰু এইটো এটা আন্তঃৰাষ্ট্ৰীয় ডিজাইন। আৰু দিল্লীত এনেদৰে ভাৰতক বিশ্বৰ ওচৰত দেশৰ গণৰাজ্য দিৱসৰ দিনটোতেই হীনত কৰোৱা এই ষড়যন্ত্ৰ কোনে ৰচনা কৰিছিল তাৰ নাম ইতিমধ্যেই পাইছে। গুগল ডক প্ৰস্তুত কৰিছিল, সেয়া দিশাই শ্বেয়াৰ কৰিছিল, এনেদৰে চেলিব্ৰিটিসকলক তেওঁ কৈছিল, বিভিন্নজনে কৈছিল আৰু তেওঁলোকে চক্ৰান্তমূলকভাৱে এই বিশ্বজুৰি এই কেম্পেইন কৰিছিল। এই চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। মই দিল্লী আৰক্ষীৰ সংবাদমেললৈ আপোনালোকক পোনপটীয়াকৈ লৈ গৈছোঁ। That since 27th November 2020, a large number of farmers are protesting at three borders of Delhi, and from time to time they had engaged in various activities. In this context, during the tractor rally held on 26 January 21, large-scale violence was witnessed at the various places in Delhi, and the same was handled by Delhi police with utmost restraint. And after 26 January incident, a large number of instances of fake news, manipulated or edited videos instigating disaffection and misleading propaganda posts were spreading on the social media. On 4th of February, while monitoring the social media, we came across a Google document titled Toolkit on Twitter. Initial investigation of this toolkit document revealed that it was created by a pro-Khalistani group named Poetic Justice Foundation and people associated with it. One portion of the toolkit document mentioned action points named prior action. As you are aware, they were digital strike through hashtag on 26 January and earlier tweet storm on 23rd January onwards and physical action on 26th January. And entering Delhi for Kisan Rally and return back to the border. The second part of the same document mentions tasks such as disruption of India's cultural heritage such as yoga and tea and targeting Indian. The time-bound action points and program given in the toolkit when viewed in the context of actual developments in Delhi clearly showed that the action plan that was formulated in the toolkit was implemented on ground or executed in a copycat manner. Keeping in mind all these facts, a case was registered by FIR number 49 by 2021 and the investigation was taken up by CIPAT, Cyber Unit of Delhi Police. During the investigation, many screenshots of the toolkit document available on open source were investigated. As soon the investigation was able to fetch enough information, a search warrant was obtained from the Honorable Court on 9th February 21 against one Nikita Jacob, one of the editors of the toolkit Google document. A team headed by the IO of the case reached Mumbai and conducted searches at her house on 11th February 21. After due intimation to the Mumbai police, two laptops and one iPhone was found, and during the search, several incriminating information was retrieved. Keeping in mind that the person whose premises is being searched is a woman, and as per the court order, the search was carried out in the daytime, and the investigating team wound up the day search and requested Ms. Nikita to make herself available at her house on the next morning. She gave a written undertaking to remain present at her house. The initial examination of Nikita revealed that she and her associate Shantanu and Disha had created the toolkit Google document. The email account created by Shantanu is the owner of this document and all others are its editor. A woman named Puneet, who is based in Canada, connected these people to the pro-Khalistani Poetic Justice Foundation and through them created the toolkit Google document titled Global Farmer Strike and Global Day of Action 26th January. On 11th January, Nikita and Shantanu, I repeat, on 11th January, Nikita and Shantanu attended a Zoom meeting organized by Poetic Justice Foundation in which the modalities of the
global day of action were worked out. Based on the course of action decided in the Zoom meeting, Nikita, Shantanu, Disha and others collaborated towards